ৱেলকাম মাই বিষ্ণু হাত ইউটিউব চেনেল। পুনৰ এটা আপোনালোকলৈ ভিডিঅ' আনিছোঁ, প্ৰথমৰ পৰা শেষলৈ চাব বুলি আশা কৰিলোঁ স্কিপ নকৰাকৈ। আহকচোন চাওঁ ভিডিঅ'টো কেনেনো কিনো। হয় দোস্তসকল, মই এতিয়া আছোঁ অসমৰ তিনিচুকীয়া জিলাত। এই এখন বিশেষ দলং এখন আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ আৰু ইয়াৰ পৰা আৰম্ভ হৈছে এইখন দলং। দলংখনৰ নাম হৈছে ভূপেন হাজৰিকাৰ সেতু বা থলা শদিয়া। ভূপেন হাজৰিকাৰ সেতু বা থলা শদিয়াৰ দলং হৈছে অসমৰ তিনিচুকীয়াৰ জিলাৰ শদিয়া আৰু থলাক সংযোগ কৰা লোহিত নদীৰ ওপৰে অৱস্থিত এখন এই দলং। এই দলংখন অসম আৰু অৰুণাচলৰ মাজত যোগাযোগ সহজ কৰি তুলিছে। 2011 চনৰ নিৰ্মাণ কাৰ্য আৰম্ভ হোৱা এই দলংখন নিৰ্মাণ কাৰ্য 2017 চনত শেষ হয়। 2017 চনত 26 মে' তাৰিখে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এই দলংখন আনুষ্ঠানিকভাৱে মুকলি কৰে। ভূপেন হাজৰিকাৰ স্মৃতিত দলংখনৰ নাম ভূপেন হাজৰিকা সেতু নামেৰে নামকৰণ কৰা হৈছে। 9.15 কিলোমিটাৰ দৈৰ্ঘ্য এই দলংখন চাবলৈ কোনে কোনে আহিছিলে নিশ্চয় কমেণ্ট কৰিব আৰু চাই কেনেকুৱা লাগিছে, মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিছে আপোনালোকক দেখুৱাবলৈ গৈছোঁ। এই টাৰ্ণিংটো খুব ভাল লাগে আৰু ফটোত বহুত দেখি থাকোঁ। এই দলংখন ভাৰত তথা এছিয়াৰ দীৰ্ঘতম নদীৰ দলং। অসম একেবাৰে পূব প্ৰান্তত অৱস্থিত এই দলংখন। আপোনালোকে যদি এই দলংখন চাব অহা নাই চাব আহিব পাৰে আৰু বহুতে চাই গৈছে। দোস্তসকল, এইখিনি হৈছে শেষ আৰু ফিনিচিং আৰু গোটেইখিনি আপোনালোকক প্ৰথমৰ পৰা শেষলৈ দেখুৱাবলৈ মই চেষ্টা কৰিলোঁ। আপোনালোকৰ কেনেকুৱা লাগিল নিশ্চয় জনাব আৰু চাহ বাগিচা অকণমান দেখুৱাই দিলোঁ, নিশ্চয় আপুনি ভাল পাব বুলি আশা কৰিলোঁ। মোৰ চেনেলটো যদি আপোনালোকে প্ৰথম চাইছে ছাবস্ক্ৰাইব ৰাখিব, এনেকুৱা ভিডিঅ' আগলৈ পাই যাব। ধন্যবাদ।
তাই কেনে পালে নিশ্চয় জানাব, আর পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে এতিয়া বাই বাই।